Hey guys, welcome back to my channel. Aji moi apunalokor logot discuss korim amar ahomor health services or jibilak post ulaise jehetu hokoloi jane bohutu post ulaise to tar karone entrance exam hobo. So ji hokole apply korise online hi hote preparation cholai ase. So hokole janibo bisari ase je ki ki kitab poribo lagibo, important books ki ki hoy. Ji bilake amak success dibo paribo 100% success no holeo olop porimane holeo success ami pam kisuman kitab ase ji bilak porhile oti hoje ami syllabus to cover koribo parim so bolok sao ami ki ki poribo lagibo so prothomote ami agor previous years or question bor sale ami dekha pam je tate basically ki ki topic thake general studies thake general english thake general maths thake aro general aro reasoning o thake thik ase so reasoning to maths or bhitorote pore kintu general studies or bhitor science o poribo gk poribo so thik ase first ot moi ki kom general studies or karone কোনখন বুক পড়িব লাগিব সো আপোনালকে জেনারেল স্টাডিজৰ কাৰণে লুসেন্ট জেনারেল নলেজ বুলি বুকখন আছে এখন আপোনালকে কিনিব পাৰে তাতে আপোনালকে গোটেইখিনি কভাৰ কৰিব পৰা জেনারেল নলেজ বহুত জেনারেল নলেজ আছে আৰু বহুত ইম্পৰটেন্ট হয় ইম্পৰটেন্ট হিনিয়ে তাতে দিছে সো আপোনালকে এই বুকখন চাব পাৰে জেনারেল স্টাডিজৰ কাৰণে জেনারেল নলেজৰ কাৰণে বহুত ভাল হয় তো ঠিক আছে ইয়ার লিংক মই আপোনালোকক ডেসক্রিপশন বক্সত দি দিম আপোনালোকে এইখন জেনারেল স্টাডিজৰ কাৰণে জেনারেল নলেজৰ কাৰণে এইখন চাব পাৰে আৰু নেক্সট আছে ম্যাথ ম্যাথমেটিক্সৰ কাৰণে মই বুকখন কৈ আছো আপোনালোকে কি বুক চাব লাগিব সো মই বহুত বুক চালে ভাল হয় কিন্তু তাৰ ভিতৰতে মই এখন সিলেক্ট কৰি আপোনালোকক দিছো যে কোয়ান্টিটেটিভ এপটিটিউড বুলি আছে ফৰ অল কম্পিটিটিভ এক্সামিনেশ্যনছ ইয়াত ফুলি সলভ কৰা আছে প্ৰবলেমসমূহ আৰু বহুত ভালদৰে দিয়া আছে ঠিক আছে এইখন আপোনাৰ যিকোনো এন্ট্ৰেন্স এক্সাম যেনে বেংক পিঅ' বা এছ বি আই পিঅ' আই বি পি এছ আৰ বি আই এক্সাম যিকোনো এক্সাম যিকোনো এন্ট্ৰেন্স এক্সামৰ কাৰণে আপোনালোকে মেথ যিখিনি লাগে সেইখিনি কভাৰ কৰি দিয়া আছে আৰ এছ আগৰৱালৰ হয় চ' ঠিক আছে এইটোৰ মই লিংক আপোনালোকক ডিছক্ৰিপশ্যন বক্সত দি দিম আৰু নেক্সট আহিল ৰিজনিং ৰিজনিঙৰ কাৰণেও এখন ভাল বুক মই ছিলেক্ট কৰি আপোনালোকক দি দিছোঁ এইখন হৈছে হাউ টু ক্ৰেক টেষ্ট অফ ৰিজনিং ইন অল কম্পিটিটিভ এক্সামিনেশ্যনছ ঠিক আছে আৰিহান পাব্লিকেশ্যনৰ হয় যিহেতু আৰিহান পাব্লিকেশ্যনৰ সকলোবিলাক বুকেই বহুত ভাল হয় আৰু এইখনত আপোনালোকে বহুতো অবজেক্টিভ কুৱেশ্যন পাব মোৰ দেন 2500 চ' এইখন জয় কিষাণৰ প্ৰেম কিষাণৰ হয় চ' ঠিক আছে আপোনালোকে ৰিজনিঙৰ কাৰণে এইখন বুক চাব পাৰে আৰু নেক্সট আহিল জেনেৰেল ইংলিছ বহুত ভালদৰে পঢ়িব লাগিব থৰলি আপোনালোকে চিলেবাছটো কভাৰ কৰিব লাগিব চ' ইয়াৰ কাৰণে মই বুক এখন দি দিছোঁ এচেনচিয়েল ইংলিছ ফৰ কম্পিটিটিভ এক্সামিনেশ্যন ইয়াত গ্ৰামাৰ পাব আপোনালোকে ভেৰবেল এপটিটিউড পাব আৰ চি এন পেৰাজাম্বলছ পাব আৰু কম্পজিশ্যন ঠিক আছে ইয়াত আপোনালোকে 5000 এম চি কিউজ পাব 5000 প্লাছ এম চি কিউজ পাব উইথ এক্সপ্লেনেশ্যনছ ঠিক আছে ইয়াত এক্সপ্লেনেশ্যনছো বহুত ধুনীয়াকৈ দিয়া আছে আপোনালোকে চালে বুজি পাব ময়ো মোৰ ক্লাছবোৰত দি থাকিম ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনছবোৰ ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট টপিকবোৰ দি থাকিম চ' চাই থাকিব ভিডিঅ'টো আৰু ভিডিঅ'বোৰ চাই থাকিব মই ডেইলি আপোনালোকক ভিডিঅ' দি থাকিম আপোনালোকৰ কাৰণে ভাল হ'ব যদি আপোনালোকে চাব বিচাৰে দেন চাব আৰু যদি মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি দিব যাতে আপোনালোকে নতুন নতুন ভিডিঅ' পাব পাৰে নতুন নতুন ক্লাছ আপোনালোকে চাব পাৰে যিবোৰ আপোনালোকক বহুত হেল্প কৰিব আশা কৰোঁ আপোনালোকে ভিডিঅ'টো মোৰ ভাল পাব যদি ভাল পাইছে তেন্তে লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব বাই বাই